ইউনিভাৰ্চিটি B.Ed এণ্ট্ৰেন্স এক্সাম যে হৈছিলে মানে 2021ত 21 নৱেম্বৰত তো সেই 21 নৱেম্বৰ এক্সামৰ কুৱেশ্যনছ মানে কি আহিছিলে বা কি সোধা হৈছিলে তো সেই কুৱেশ্যনসমূহৰ বিষয়ে আমি এই ভিডিঅ'টিৰ জৰিয়তে জানিব পাৰিম তো প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ পেপাৰ কিন্তু বহুত ইম্পৰ্টেণ্ট আপুনি যদি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ পেপাৰ পঢ়ি আছে তেনেহ'লে ভাল কিন্তু যদি পঢ়া নাই কিন্তু বিভিন্ন ইউনিভাৰ্চিটিৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ পেপাৰসমূহ চাই থাকিব কাৰণ বহুত নলেজ হয় কেনেকুৱা ধৰণৰ কুৱেশ্যনছ একচুৱেলি B.Ed এণ্ট্ৰেন্স এক্সামত সোধা হয় তো তাৰ বিষয়ত জানিব পাৰিব ওকে B.Ed এণ্ট্ৰেন্স হয় ভালকৈ প্ৰিপাৰেশ্যন কৰিম বুলি ভাবি আছে তেনেহ'লে আপোনালোকে আমাৰ এই বুকখন ল'ব পাৰে যদি আপুনি লৈছে তেনেহ'লে টেনশ্যন নাই আৰু বেলেগ ল'ব নালাগে ওকে চ' তাৰপিছত আপোনাৰ এই বুকছত মানে গুৱাহাটী ইউনিভাৰ্চিটি বা বিভিন্ন ইউনিভাৰ্চিটিৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰবিলাকো পাই যাব তাৰ লগতে আপোনাৰ কুৱেশ্যনছ মানে যিটো আমাৰ চিলেবাছ অনুসৰি মানে কুৱেশ্যনছবিলাকো দিয়া আছে ইয়াতে ওকে তো এটাৰ পিছত এটা তেনেকুৱা ৰিজনিং ইংলিছ টিচিং এপ্টিটিউড GK তো এই কুৱেশ্যনছবিলাক আপোনালোকে ইয়াতে পাই যাব তো এতিয়া আহোঁ আমাৰ মেইন টপিকলৈ আৰু এটা কথা যদি আপুনি এই বুকখন বাই কৰিব বিচাৰে তেনেহ'লে আমাৰ ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব তাত যাই কিনে অনলাইনত পে'মেণ্ট কৰিলে PDF বুকখন খোল খাই যাব আৰু যদি আপোনালোকে সেইটো অসুবিধা পায় তেনেহ'লে ইয়াতে হোৱাটছআপ নম্বৰ দিয়া আছে আপোনালোকে মোৰ লগত যোগাযোগ কৰি মানে কেনেকৈ কিনিব লাগে বা যদি আপোনাৰ গুগল পে' ফোনপে' থাকে তেনেহ'লে ডাইৰেক্টলিও হোৱাটছআপৰ জৰিয়তে কিনিব পাৰিব ঠিক আছে আৰু এই কুৱেশ্যনছবোৰ আপোনালোকে আমাৰ যিটো ইবুক আছে এই ইবুকখন পাই যাব যদি আপুনি লৈছে তেনেহ'লে ভাল যদি আপুনি ইবুক বাই কৰিছে তথাপি আপুনি চাব কাৰণ ইয়াতে মই অকল সেই কুৱেশ্যন পেপাৰটো ডাইৰেক্টলি নকওঁ ইয়াৰ লগতে ইয়াৰ এই কুৱেশ্যনৰ লগত জড়িত মানে বা বিভিন্ন ধৰণৰ যিবিলাক কুৱেশ্যনছ ইম্পৰ্টেণ্ট আছে তো সেই কুৱেশ্যনছবিলাকো মই ইয়াতে ক'বলৈ চেষ্টা কৰিম So here প্ৰথম কুৱেশ্যনটো হৈছে এ বিল ফৰ নিউ চেন্ট্ৰেল ইউনিভাৰ্চিটি ইন ডেছ হেজ পাছ ইন দ্য লোকসভা ইন আগষ্ট 2021 যে আগষ্ট 2021ত লোকসভাৰ এটা চেন্ট্ৰেল ইউনিভাৰ্চিটি বিল পাছ হৈছিলে তো এইটো কোন অঞ্চল বা কোনখন ৰাজ্যৰ বাবে তো এইটো হৈছে আমাৰ লাডাখ এখন ৰাজ্য নহয় লাডাখ হৈছে আমাৰ কেন্দ্ৰীয় শাসিত অঞ্চল অ'কে বৰ্তমান ভাৰতবৰ্ষৰ কেইটা কেন্দ্ৰীয় শাসিত অঞ্চল আছে 8টা কেন্দ্ৰীয় শাসিত অঞ্চল আছে অ'কে 8 যে জম্মু কাশ্মীৰ আৰু লাডাখ বৰ্তমান ইউনিয়ন টেৰিটৰী হয় অ'কে চ' এইখিনি জানি থ'ব তাৰপিছত কুৱেশ্যনটো হৈছে যে হাউ মাছ এৰিয়া অফ দ্য আৰ্থ ছাৰ্ফেচ অ'কে যে হাউ মাছ এৰিয়া অফ দ্য আৰ্থ ছাৰ্ফেচ ইজ কভাৰ্ড বাই অ'চিয়ান অ'কে আমাৰ ভূপৃষ্ঠৰ কিমান শতাংশ মানে মহাসাগৰে আগুৰি আছে এইটো হৈছে 71% অ'কে 71% মহাসাগৰে আগুৰি আছে আমাৰ ভূপৃষ্ঠৰ তাৰপিছত কুৱেশ্যনটো হৈছে কি হু ইজ দ্য ফাদাৰ অফ লোকেল ছেল্ফ গভৰ্ণমেণ্ট ইন ইণ্ডিয়া যে ভাৰতবৰ্ষৰ যে লোকেল ছেল্ফ গভৰ্ণমেণ্ট যিটো আছে আঞ্চলিক যিটো আমাৰ স্থানীয় চৰকাৰ বুলি কওঁ তো তাৰ ফাদাৰ বা পিতৃ বুলি কাক কোৱা হয় তো আনচাৰটো হৈছে লৰ্ড ৰিপন অ'কে এটা কিন্তু মহাত্মা গান্ধী নক'ব কাৰণ মহাত্মা গান্ধীও আমাৰ যিটো লোকেল ছেল্ফ গভৰ্ণমেণ্টৰ ক্ষেত্ৰত বহুত হাত আছে কাৰণ তেওঁ আমাৰ যিটো গ্ৰাছৰুট লেভেলৰ ভাৰতবৰ্ষৰ পঞ্চায়ত বুলি কওঁ যিটো আমি বা আমাৰ যিটো স্বায়ত্তশাসিত অঞ্চল তো সেই অঞ্চলসমূহৰ বাবে কিন্তু বা কি কয় প্ৰাসংগিকতা আছে কিন্তু আমাৰ যিটো ফাদাৰ বুলি কোৱা হয় লোকেল ছেল্ফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ তো তেখেত হৈছে লৰ্ড ৰিপন অ'কে তো তাৰপিছত কুৱেশ্যনটো হৈছে কি হোৱাট ইজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান এডুকেশ্যনেল TV চেনেল তো ভাৰতবৰ্ষৰ প্ৰথম ইণ্ডিয়ান এডুকেশ্যনেল TV চেনেলটোৰ নাম কি এইটো হৈছে জ্ঞান দৰ্শন অ'কে জ্ঞান দৰ্শন হৈছে ইণ্ডিয়াৰ প্ৰথম TV চেনেলৰ নাম যদি কওঁ ৰেডিঅ' চেনেল এটা আছে আপোনালোকে জানেনে যে ভাৰতবৰ্ষৰ ৰেডিঅ' চেনেল আছে যি আপোনাৰ শিক্ষা দিয়ে এইটো হৈছে জ্ঞান বাণী অকল বাণীহে আহে তাতে আমি দৰ্শন কৰিব নোৱাৰি এইটো এটা ট্ৰিক হয় আপুনি মনত ৰাখিব পাৰিব যে জ্ঞান বাণী হৈছে আমাৰ ৰেডিঅ' চেনেল আৰু জ্ঞান দৰ্শন হৈছে TV চেনেল যিটো এডুকেশ্যনৰ কাৰণে বা এডুকেশ্যন পাৰপাছৰ কাৰণে বনোৱা হৈছে অ'কে যিটো অ'পেন ইউনিভাৰ্চিটি বা কি কয় অ'পেন যিটো মুক্ত শিক্ষা দিয়াৰ ক্ষেত্ৰতো তেওঁলোকে ভূমিকাটো উল্লেখযোগ্য অ'কে চ' তাৰপিছত According to NEP মানে New Education Policy 2020, the minimum degree qualifications of teachers will be 4-year integrated B.Ed by the year তো কৈছে 2020 চনৰ যিটো আমাৰ শিক্ষানীতি আছে আপোনালোকে জানে 2020 চনৰ নতুন এটা শিক্ষানীতি মানে আহিছে যেটো এতিয়ালৈকে হয়তো ইমপ্লিমেন্ট ভালকে হোৱা নাই কিন্তু হ'ব তো আৰু সেই শিক্ষানীতিত কি হৈছে কিমান চনত মানে যেটো আমাৰ 4-year B.Ed ইন্টিগ্ৰেট যেটো B.Ed সেইটো কম্পালসৰি হ'ব এটো হৈছে আমাৰ 2030 চনৰ পিছত বা 2030 চনৰ পৰা ওকে যে according to 2011 census which northeastern state top the literacy rate তো
তো কোন নৰ্থ ইষ্টাৰ্ণ ষ্টেটে মানে লিটাৰেচি বা শিক্ষাৰ ক্ষেত্ৰত টপত আছে যিটো 2011 চনৰ চেঞ্চাছ অনুসৰি তো এইটো হৈছে আমাৰ মিজোৰামৰ শতকৰা কিমান আছিলে এটা 91.3%। অ'কে, তো মিজোৰামৰ বিষয়ত আপুনি এটা কথা জানিব পাৰে যে মিজোৰাম কিন্তু ভাৰতবৰ্ষৰ যিটো অৰণ্যৰ ক্ষেত্ৰত অ'কে যিটো অৰণ্য শতাংশৰ ক্ষেত্ৰত কিন্তু ফাৰ্ষ্ট আছে। যদি কয় অৰণ্য বেছি তেনেহ'লে সেইটো হৈছে আমাৰ মধ্যপ্ৰদেশ, কিন্তু শতকৰা হিচাপত মিজোৰামত আছে। অ'কে, নৰ্থ ইষ্টৰ এইটো নৰ্থ ইষ্ট ৰাজ্যৰ লগত কিমান চনত ইনক্লুড হৈছে বহুত কুৱেশ্যন আহি যায় ইয়াৰ পৰা। ছিকিম নৰ্থ ইষ্টৰ লগত 1975ত ইনক্লুড হৈছে, যিটো 22তম ৰাজ্য বুলি কোৱা হয় ভাৰতবৰ্ষত। অ'কে, ভাৰতবৰ্ষৰ 22তম ৰাজ্য হৈছে আমাৰ ছিকিম। তাৰপিছৰ কুৱেশ্যনটো হৈছে কি লাৰ্ণিং প্লেটফৰ্ম ডেট লঞ্চ ইন 5 ছেপ্টেম্বৰ 2017। 5 ছেপ্টেম্বৰ মানে কি 5 ছেপ্টেম্বৰ 2017ত লাৰ্ণিং প্লেটফৰ্ম এটা লঞ্চ হৈছিলে। তো সেইটোৰ নাম কি আছিলে বা সেই প্লেটফৰ্মটোৰ নাম কি আছিলে? প্লেটফৰ্মটোৰ নাম হৈছে দীক্ষা। অ'কে, দীক্ষা মনত ৰাখিব। চ' তাৰপিছত আপোনাৰ ইয়াতে কুৱেশ্যনটো হৈছে যে প্ৰেচিডেণ্ট ৰুল ইজ মেনশ্যন ইন দ্য আৰ্টিকেল নাম্বাৰ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যনছ। তো কুৱেশ্যনটো অলপ মানে হেৰি হৈছে, কাৰণ ল'ৰা ছোৱালীয়ে কুৱেশ্যন দিওঁতে কেতিয়াবা মানে গ্ৰামাটিকেলি মিষ্টেক কৰে। যি কি নহওক, যি এটা কৈছে প্ৰেচিডেণ্ট ৰুল সম্পৰ্কত এটা আৰ্টিকেল আছিলে, তো সেই আৰ্টিকেল কোনটো? তো ইয়াতে হৈছে 356। তো ইয়াতে আমাৰ নেশ্যনেল ইমাৰ্জেঞ্চি, ভাৰতবৰ্ষৰ নেশ্যনেল ইমাৰ্জেঞ্চিৰ ক্ষেত্ৰত 3টা আৰ্টিকেল আছে, আপোনালোকে জানেনে? য়েছ, এটা হৈছে আপোনাৰ 352 আৰু এটা 356 যিটো এইটো, আৰু এটা হৈছে 360। তেতিয়া হৈছে 352ৱে কি কয় যে 352 হৈছে নেশ্যনেল ইমাৰ্জেঞ্চি, গোটেই ভাৰতবৰ্ষতে মানে ইমাৰ্জেঞ্চি জাৰি কৰিব পৰাৰ যিটো ক্ষমতা এইটো ৰাষ্ট্ৰপতি আছে। আৰু যিটো আৰ্টিকেল এইটো হৈছে 352। তাৰপিছত 356 হৈছে ৰাজ্য বিশেষে কোনো এখন অঞ্চলত যদি জাতীয় জৰুৰী অৱস্থা কি কয়, কোনো এখন অঞ্চল যদি নিৰৱচ্ছিন্ন বা সেই অঞ্চলত বিভিন্ন ধৰণৰ আন্দোলন হওক বা এনেকুৱা অচলা বচা সৃষ্টি হয়, তেতিয়া ৰাষ্ট্ৰপতিয়ে সেই অঞ্চলত ৰাষ্ট্ৰপতি শাসন জাৰি কৰিব পাৰে। তেনেকুৱা জম্মু কাশ্মীৰত কৈ থাকে। তাৰপিছত আমাৰ ইয়াতে মিজোৰাম, কি বুলি কয় নাগালেণ্ড, চ' এনেকুৱা ৰাজ্যবিলাকত বেছি ৰাষ্ট্ৰপতি শাসনটো চলি থাকে। এইটো জানি যাব। চ' তাৰপিছত এইখিনি জানিব। আৰু ইয়াত লগত মানে কি আৰ্টিকেল লগত কিন্তু বহুত কুৱেশ্যনছ আহে, আপোনালোকে খুব ভালকৈ জানিব। ইয়াৰ ভিতৰত আৰু এটা আৰ্টিকেল আছিল আৰ্টিকেল 21A। অ'কে, যিটো আমাৰ শিক্ষাৰ লগত জড়িত। এইটো আৰ্টিকেল মানে কি নেক্সট যিটো ইয়াৰৰ 2020 চনৰ যিটো B.Ed এণ্ট্ৰেন্স এক্সাম হৈছিলে, তো তাতে আহিছিলে যে আৰ্টিকেল 21A কি লিখা আছে। এইটো হৈছে আমাৰ শিক্ষাৰ অধিকাৰৰ বিষয়ে লিখা আছে। অ'কে, তাৰপিছত হৈছে কুৱেশ্যনটো হৈছে 10+2 পেটাৰ্ণ ইন এডুকেশ্যন ছিষ্টেম ৱাজ ৰিকমেণ্ড বাই। তো 10+2 যিটো এডুকেশ্যনৰ যিটো ছিষ্টেম আছিলে, মানে যেতিয়া বৰ্তমানো আছে এতিয়াও আছে। আৰু এই যিটো 10+2 ছিষ্টেম, 10+2 মানে কি, যিটো আমি 2+2 হায়াৰ ছেকেণ্ডেৰী বুজায়, আৰু 10 মানে ক্লাছ 10লৈকে। অ'কে, ইয়াতে আৰু এই যিটো ছিষ্টেমটো এইটো বহুত দিন কিন্তু ভাৰতবৰ্ষত ফ'ল' হ'ল। আৰু এই ছিষ্টেমটো যিজন ব্যক্তি ৰিকমেণ্ড কৰিছিল তাৰ নাম, বা যিজন ব্যক্তি মানে সেইটো ব্যক্তি আছিলে কোঠাৰী, কিন্তু যি কমিশ্যনে ৰিকমেণ্ড কৰিছিলে তো কমিশ্যনৰ নাম আছিলে কোঠাৰী কমিশ্যন। অ'কে, অ'কে, আৰু ইয়াতে বহুত কুৱেশ্যনছ আছে। ইয়াতে নেক্সট আমি ছেকেণ্ড পাৰ্ট ওলাম। আৰু আপোনালোকে যদি মানে বহুত ইণ্টাৰেষ্টেড আছে বা আমাৰ B.Ed এণ্ট্ৰেন্স ক্ৰেক কৰাৰ ইচ্ছা আছে, তেনেহ'লে ভালকৈ পঢ়িব আৰু গোটেইকেইখন ভিডিঅ' চাব। আমাৰ যোৱা বছৰ বা তাৰ আগৰ বছৰ কিন্তু B.Ed এণ্ট্ৰেন্সৰ লগত জড়িত বহুত ভিডিঅ' আছে, আপোনালোকে চাব পাৰে। যিটো আমাৰ প্লে'লিষ্ট আছে বা চেনেলত গৈ কেনে প্লে'লিষ্টত যাই চাব পাৰে। আৰু নহ'লে মই যদি পাৰোঁ ইয়াতে ডেছক্ৰিপশ্যনত লিংক দি দিম, তাৰ পৰা আপোনালোকে যাই ডাইৰেক্টলি চাব পাৰিব। অ'কে, অ'কে, নাও ইয়াতে বহুত মেথড আছে, যিকোনো মেথড ইউজ কৰি মানে গুগল পে', ফোনপে' বা আপোনাৰ কাৰ্ড ইউজ কৰি পে' কৰিব পাৰে। ঠিক আছে, যদি পে' কৰাৰ পিছত ডাউনলোড নহয় তেনেহ'লে মোক হোৱাটছআপ কৰিব, মই আপোনাক চেণ্ড কৰি দিম, কাৰণ পে'মেণ্ট হোৱাৰ লগে লগে মোৰ তাতে মেছেজ আহি যায়। অ'কে।